ৱেলকাম বেক টু মাই চেনেল এন বি টুৱেণ্টি ফ'ৰ আৰু আপোনালোকে চাই আছে আজিৰ দুহেজাৰ চৌব্বিছ চনৰ পোন্ধৰ ছেপ্টেম্বৰ এ ডি আৰ ই এক্সামৰ এন্সাৰ কি তো যিখিনি মই বন্ধুবৰ্গৰ পৰা শুনিছোঁ তো সেইখিনি আপোনালোকৰ লগত আলোচনা কৰি আছোঁ তো আজিৰ যিখিনি মোৰ মনত পেলাইছোঁ বা বন্ধুবৰ্গৰ শুনি পেলাই মই গম পাইছোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ চোন আপোনালোকে এতিয়া হৈছে ইয়াৰ পৰা মোৰো ভুল হ'ব পাৰে আপোনালোকে চাবচোন এনেকুৱা কুৱেশ্যন আছিল শুনা পাইছোঁ মই এক নম্বৰ এনেকুৱা এটা কুৱেশ্যন আছিল যে নীতি নীতি আয়োগৰ অধ্যক্ষ কোন এন্সাৰটো এন্সাৰটো হ'ব ভাৰতৰ প্ৰধানমন্ত্ৰী প্ৰধানমন্ত্ৰী তেনেকুৱা কুৱেশ্যন আছিল কুৱেশ্যনটো পাজলকে দিছিল জালিয়ানা জালিয়ানা বাগৰ ঠাইতো ক'ত অৱস্থিত সুত্ৰঞ্চাৰটো হ'ব পাঞ্জাৱন আছিল এনেকুৱা ভৈৰৱকুণ্ড কোন তিনি ঠাইৰ মাজত অৱস্থিত অসম অৰুণাচল প্ৰদেশ আৰু ভূটান এই তিনিখন ঠাইৰ মাজত ভৈৰৱ অৱস্থিত আৰু তিনিটা কুৱেশ্যন আছিল ভাৰতবৰ্ষৰ একেবাৰে পশ্চিমত কোন ৰাজ্য অৱস্থিত একেবাৰে পশ্চিম ফালে গৈছিল একদম এইটো সুদ্ৰাঞ্চাৰটো হ'ব গুজৰাট হ'ব ইফালে ৰাজস্থানটো নহয় ইফালে নৰ্থ ইষ্ট এইটো এইটো নৰ্থ ৱেষ্ট হয় কিন্তু এইটো পশ্চিম ফালে গুজৰাট তেনেকুৱা এটা কুৱেশ্যন আছিল হিন্দু সভ্যতাৰ উৎস ক'ত পোৱা যায় এইটো শুদ্ধ নাই পাৰে হ'ব পাৰে মনজিদৰ আপোনালোকে শুদ্ধ এন্সাৰটো দিব এনেকুৱা কুৱেশ্যন এটা আছিল আটাইতকৈ পুৰণা বেত কি এতিয়া শুদ্ধ এন্সাৰটো হ'ব আমাৰ ঋগ বেদ তেনেকুৱা কুৱেশ্যন আছিল যে বৰ্তমান ভাৰতৰ উপ ৰাষ্ট্ৰপতি কোন জগদীপ ধনকাৰ কুৱেশ্যন এটা আহিছিল তেনেকৈ কুৱেশ্যন এটা আছিল যে ৰাজ্যসভাৰ সভাপতি কোনে কৰে বা ৰাজ্যসভাৰ অধ্যক্ষ কোনে যিটো হ'ব উপ ৰাষ্ট্ৰপতি কুৱেশ্যন এনেকুৱা কুৱেশ্যন আহিছিল যে বৰ্তমান আমেৰিকাৰ ৰাষ্ট্ৰপতিজনৰ নাম কি জ' বাইডেন হ'ব কুৱেশ্যন আছিল যে অসমক স্পৰ্শ কৰা দুখন বিদেশী ৰাষ্ট্ৰৰ নাম লিখা কোনডোখৰ কোন দুখন এজাতো হ'ব বাংলাদেশ আৰু ভূটান অসমৰ শেষ অসমৰ শেষ অসমৰ শেষ ৰাজধানী ক'ত আছিল এজাতো হ'ব যোৰহাট এনেকুৱা এটা কুৱেশ্যন আছিল যে ডিগবৈ তেল সুবন্ধ ভূটাগৰ ক'ত অৱস্থিত কিন্তু কুৱেশ্যনটো অলপ পাগাৰ মানে অলপ পাজৰ লগাই দিছিল আগে পিছি আহিছিল কিন্তু মানে ডিগবৈটো কিয় হ'ব মানে অসমৰ বা পৃথিৱীৰ ভিতৰত বা চবচে পুৰণা এনেকুৱা ভাৰতবৰ্ষৰ ভিতৰত কিন্তু এইবাৰ আহিল ক'ত অৱস্থিত ইয়াতে সত্ৰ হাজাৰটো হ'ব যাতে তিনিচুকীয়া আৰু এটা অপচন আছে গোলাঘাট শুদ্ধটো আপোনালোকে অকণমান জনাব আছিলে আৰু এটা কুৱেশ্যন আছিল যে যোৱাবাৰ এনেকুৱা এটা কুৱেশ্যন আহিছিল যে যোৰহাটত ক'ত মানে ভাৰতবৰ্ষৰ প্ৰথম ক'ত চাহপাতৰ উদ্যোগ আছে বা কোম্পানী আছে এইটো হ'ল ভাৰতবৰ্ষৰ ভিতৰত যোৰহাট আৰু টুকলাইট এনেকুৱা এইবাৰটো এইবাৰ কুৱেশ্যনটো হ'ল বেলেগ টুকলাইট টুকলাই ক'ত অৱস্থিত আনচাৰটো হ'ব যোৰহাট দ্ব দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত কোন দেশ অক্ষয়িক আছিল দুৰ্বল আছিল কিবা লাগিছিল আনচাৰটো হ'ব জাপান পুনৰ মই কুৱেশ্যনটো আহিছোঁ যে দলৰ কোনটো কেন্দ্ৰীয় শাসিত অঞ্চলৰ আৰ্মি নহয় এনেকুৱা আছিল যে বি এছ এফ চি আৰ পি এফ আই চি পি এনচ আই চি পি এনে কুৱেশ্যন আছিল যে ষোল্ল নম্বৰ কোন দেশৰ পতাকাত মাত্ৰ বগা ৰঙৰ বগা ৰং পতাকাত মাত্ৰ বগা ৰং কিবা থাকে এজাতো হ'ব ছুইজাৰলেণ্ড তেওঁলোকৰ মনোযোগ হওক কিন্তু এনেকুৱা আছিল যে কোন দেহৰ জেগাত বগা ৰং থাকে নেক্সট এনেকুৱা এটা কুৱেশ্যন আছিল সোতৰ নম্বৰ নাম্বাৰটো আছিল নহয় মই লিখিছোঁ যিখিনি মন পাইছোঁ নৰ্থ ইষ্টৰ কোনটো ডাঙৰ পৰ্ক অন্তৰ্গত এতিয়া বৰা ইলফুৱেঞ্চাৰ ইংলিছত এনেকুৱা কুৱেশ্যন আছিল এটা অপজিট ৱাৰ্ড শ্ৰ' হ'ব জয় তেনে কুৱেশ্যন আছিল এটা ঊনৈছ নম্বৰটো অপজিট ৱাৰ্ড ফ্ৰেণ্ড ফ্ৰেণ্ড ফ্ৰেণ্ডৰ অৰ্থ বা এনিমি শত্ৰু তাৰপিছত এনেকুৱা এটা কুৱেশ্যন আহিছিল ৰিজনীক যা ৰোড লাইট গ্ৰীণ চিগনেল মেন্স গ্ৰীণ চিগনেল মেন্স এনচাৰটো হ'ব গ' এৱে বা গ' এহেড এনেকুৱা হ'ব এনচাৰটো তাৰপিছতে কুৱেশ্যন দিছিল যে সাহিত্য ওপৰত দিছিল শান্ত শিষ্ট হৃষ্টপুষ্ট মহাদুষ্টখনৰ লিখক কোন এটা ক'ব ভবেন্দ্ৰনাথ শইকীয়া এনেকুৱা কুৱেশ্যন এটা আহিছিল বাইছ নম্বৰ ভাৰতৰ ৰাষ্ট্ৰপতিক কোনে শপত পাঠ কৰায় এইটো এন্সাৰটো হ'ব উচ্চতম ন্যায়ালয় ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে একেবাৰে সহজ কুৱেশ্যন এটা আছিল যে শংকৰদেৱক শংকৰদেৱৰ আইতাকৰ নাম কি এটা হ'ব খেৰহুতি আপোনালোকে যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইবৰ কাৰণে কৰিব বহুত কষ্ট কৰিছোঁ আপোনালোকৰ কাৰণে ভিডিঅ'টো মানে আপোনালোকেও চাই কেনে পালে মোক কমেণ্টত জনাব লগতে আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিব থেংক ইউ